Welcome back to my channel. আপোনাৰ সকলোকে মোৰ চেনেলত আকৌ এবাৰ স্বাগতম জনাইছোঁ। এতিয়া বাজিছে 9টা এণ্ড মই এতিয়া ৰাতিপুৱা পাই ভিডিঅ'টো ষ্টাৰ্ট কৰিছোঁ কাৰণ আজি আমাৰ নিবৰ ছেকেণ্ড বেজি আছে যিহেতু 11টামানত বেজি দিয়ে মেডিকেল যাব লাগিব আৰু আজি আহোমাই বৰনামঘৰত শৰাইও দিছে তাতো আমি সেৱা কৰি যাম চ' বলক তেন্তে ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ আৰু এইটো ভিডিঅ'ত মই আপোনালোকক ফৰ্মুলা মিল্ক বিষয়েও ক'ম বহুত ইম্পৰ্টেণ্ট হয় যোনে যোনে বটল ফিডিং কৰে কম্বিনেশ্যন ফিডিং কৰে আৰু বহুত ইম্পৰ্টেণ্ট কথাও ক'ম মই চ' সেইকাৰণে ভিডিঅ'টো চাব আমি নামঘৰৰ পৰা আহিলোঁগৈ আৰু নামঘৰত ভিডিঅ' কৰা নহ'ল কাৰণ নামঘৰত কৰিবলৈ অকণ বেয়া লাগে আৰু তাত বহিবলৈও সময় নহ'ল কাৰণ আমি মেডিকেল যাব লাগিব ইয়াত আহি মই নিবক ৰেডি কৰি দিছোঁ এযোৰ কাপোৰ দিবৰ পৰা আইতাকে আনি দিছিলে মানে মোৰ হাওমা কাপোৰযোৰ কোৱালিটি ভাল আৰু জনাব কেনেকুৱা লাগিছে আৰু ময়ো সদৰকৈ ওলালোঁ আৰু বহুত ৰ'দ দিছে নিবোৰো অকণমান গা বেয়া আমি সেইটো দেখাই আহিম অকণমান স্কিনৰ কিবা ওলাইছে দেখাই আহিম কি বস্তু আৰু বেজিও লৈ আনিম তেন্তে ব'লক আৰু লগত গৈছে ভণ্টি মানে মাহীয়েকৰ ছোৱালী মানুহজনৰ মাহীয়েকৰ ছোৱালী আৰু অকণমান দাও গৈছে মানে মোৰ হাজবেণ্ডৰ দাদা আৰু মই মেডিকেল পালোঁহি বহুত পেচেণ্ট আছিলে মা দেখাই মেলি হ'ল বেজিও ল'লোঁ এতিয়া ঘৰকে আপোনালোকক কৈ আছোঁ ফৰ্মুলা বিষয়ে কথা নমস্কাৰ আপোনালোক সকলোকে মোৰ চেনেলত আকৌ এবাৰ স্বাগতম জনাইছোঁ আশা কৰোঁ আপোনালোক ভালে আছে ময়ো ভালে আছোঁ এণ্ড আজিৰ ভিডিঅ'টোত মই এটা ইম্পৰ্টেণ্ট টপিকৰ বিষয়ে কথা ক'ব বিচাৰিছোঁ আৰু ইম্পৰ্টেণ্ট টপিকটো হৈছে ফৰ্মুলা মিল্ক হয়তো কিছুমানে নাজানিব পাৰে ফৰ্মুলা মিল্ক বুলি ক'লে তো পাউডাৰ গাখীৰ হয় মানে লেক্ট'জেন চিমিলেক এইবোৰ আৰু বহুতো কনফিউজন থাকে যে আমি মাকৰ গাখীৰ লগত পাউডাৰ মিল্ক খুৱাব পাৰে নে নাই 2 মান্থছ বেবী হওক বা সৰুৰ পৰা মানে লগত খুৱাব পাৰে নে নাই চ' ময়ো বহুত কনফিউজ আছিলোঁ কিন্তু মই নিজৰ গাইনেক'লজিষ্টক সুধি এইটো কনফিউজন দূৰ কৰিলোঁ আৰু কিন্তু পেকেটতে লিখা থাকে যে মাকৰ গাখীৰ চবতকৈ বেষ্ট হয় আমি সকলোৱে জানো যে মাকৰ গাখীৰ দিব লাগে 6 মান্থছলৈকে কিন্তু কিছুমানৰ প্ৰব্লেম হৈ যায় মাকৰ গাখীৰ কমকৈ ওলায় অন ডেট কেছ মানে সেইটো কেছত আমি খুৱাব পাৰোঁ আৰু ইভাগে খুৱাব পাৰে নাই সেইটো বহুতেই সোধে তো খুৱাব পাৰে এইটো নিজৰ ওপৰৰ কথা কিন্তু ব্ৰিষ্ট মিল্ক সবতকৈ বেষ্ট হয় আৰু যদি আপোনালোকৰ গাখীৰ কমকৈ ওলায় দেন খুৱাব পাৰে কিন্তু ব্ৰিষ্ট মিল্ক খোৱাৰ পিছত 2 ঘণ্টাৰ পিছতহে খুৱাব লাগে গাখীৰটো আৰু এইবোৰ কথা মই নিজৰ জাইন ডক্টৰক সুধিয়ে আপোনালোকক জনাইছোঁ আৰু মই কেলৈ খুৱাবলগীয়া হ'ল কাৰণ মোৰ এক্সাম আছিলে আৰু 3 ঘণ্টাৰ কাৰণে এক্সাম হয় আৰু লৈ যাবলৈও দিগদাৰ তাত বহুত টান হয় আৰু গছ গছনিও ইমান নাই ল'ৰাটো কষ্ট হ'বৰ কাৰণে মই তাত নিলোঁ সেইকাৰণে 3 ঘণ্টাৰ কাৰণে সেইটো মাজত খুৱাবলৈ মই ফৰ্মুলা মিল্ক আনিলোঁ আৰু কোনটো ফৰ্মুলা মিল্ক বেষ্ট হয় চিমিলেক ইউজ কৰোঁ মই আৰু আপোনালোকক ল'ৰা ছোৱালীক যোনটো চুট কৰে সেইটোৱে খুৱাব আপোনালোক আৰু লেক্ট'জেনো আছে যিটো মোৰ ডক্টৰে মোক চিমিলেক লিখি দিছিলে সেইকাৰণে মই খুৱাইছিলোঁ আৰু সেইটো ভিডিঅ'ত মই আপোনালোকক দেখুৱাম যে ফৰ্মুলা মিল্ক কেনেকৈ বনায় আৰু বটলবোৰ কেনেকৈ ক্লিন কৰি থ'ব লাগে চ' ভিডিঅ'টো শেষলৈকে চাব আৰু যদি ভাল পায় তেন্তে ছাবস্ক্ৰাইব কৰি দিব আৰু যোনে পাউডাৰ গাখীৰ খুৱায় নিজৰ ল'ৰা ছোৱালীক তেওঁলোকক কৈছোঁ যে এটা ভাল দুদানী বটল কিনাটো চবতকৈ মেইন চাব লাগে কাৰণ কলিক পেন অহাৰ বহুত চান্স থাকে যোনে যোনে দুদানী খায় সেইকাৰণে ভাল বটল এটা কিনাটো ইম্পৰ্টেণ্ট এয়া মিমি হয় এয়া লিটিলছৰো মই এটা লৈ থৈছোঁ এইবোৰ এণ্টি কলিক হয় হাৱা মানে নোসোমায় এয়াৰ টাইট থয় মানে হাৱা সোমাব নিদিয়ে আৰু এইবোৰ ক্লিন কৰি বহুত ধুনীয়াকৈ থ'ব লাগে নহ'লে ইনফেকশ্যন হোৱাৰ চান্স থাকে মই মিমি বটলটো ইউজ কৰিম এতিয়া আৰু দুটা থাকিবই লাগে সদায় এয়া এণ্টি কলিক হয় মোক ছাৰে চিমিলেক লিখি দিছিলে চিমিলেক এডভান্স আৰু ওৱান অফ দ্য বেষ্ট ফৰ্মুলা মিল্ক হয় ইনফেণ্ট ফৰ্মুলা মিল্ক আৰু এটা কথা কৈলোঁ যে পেকেট এবাৰ খোলাৰ পিছত আৰু ইউজ নকৰিব 1 মান্থ খোৱাৰ পিছত আৰু পেকেটৰ ভিতৰত এনেকৈ 30 ml ৰ ঢাকোন এটা দিয়ে
তাতে পানীটো জুকি লৈ এক্সেক্ট 30 ml পানীয়ে ল'ব লাগিব 30 ml যদি আপোনালোকে 30 ml দুধদানি বনাইছিলে 30 ml পানী ল'ব গৰম পানী ল'ব উতলোৱা গৰম পানী তাৰপিছত 30 ml কাৰণে এচামুচ ল'ব অকল আৰু 60 ml কাৰণে 2 চামুচ তেনেকৈ জুকি মানে ল'ব পাৰে আৰু কিন্তু 30 ml কাৰণে 1 চামুচ ল'ব অকল গৰম পানীত তাৰপিছত এনেকৈ ভালকৈ 20 ছেকেণ্ডলৈকে এনেকৈ চেক কৰিব তেতিয়াহে পাউডাৰটো ভালকৈ পানীৰ লগত মিলিব চেক কৰাৰ পিছত ঠাণ্ডা হ'বলৈ এনেকৈ থৈ দিব আৰু খোৱাই হোৱাৰ পিছত সদায় বটলবোৰ গৰম পানীত উতলাই থ'ব লাগে ক্লিন কৰিব লাগে তেতিয়া বেক্টেৰিয়াকেইটা মৰি যায় তাৰপিছত এনেকৈ কাপোৰ এটা পাৰি লৈ তাৰ ওপৰত নিজে নিজে পানীকেইটা শুকাব দিব লাগে আৰু কথা এটা কৈ দিওঁ যে পেকেটটো এবাৰ খোলাৰ পিছত খতম নহ'লেও 1 মান্থ কাৰণে অকল ইউজ কৰিব লাগে সেইটো মনত ৰাখিব